Two persons of the same family were killed by lightning as thunderstorms lashed different parts of Assam on Friday morning. The incident was reported from Senimara village in Sivsagar district when the two farmers identified as 35-year-old Ajay Ram Yain and 28-year-old Digontomili were harvesting paddy in the fields. Five others identified as Rumi Mili, Ganesh Mili, Putul Yain, Urmila Yain and Ajay's son Bikram were also injured in the lightning strike and were rushed to Sivsagar Civil Hospital. ৰাতিপুৱা মানে 7টামান বাজিছে এতিয়া মানে ভণ্টি কিজনী ধান কাটি আছিল তাৰপিছত বৰষুণ নহা আগতে মুঠিকিটা মানে ভিতৰলৈ ভৰাম বুলি ভাবিছিল তেতিয়া পটকে ঢেৰকনি বিজুলী আহিলে আৰু দেতা আৰু আমাৰ মামা ল'ৰাটো স্পটেড হ'ল আৰু মোৰ এই মাথাত পৰিলে এও হাতত পৰিলে নেকি আৰু ভণ্টি হাতত পৰিছে ডক্টৰে এতিয়া ৰিপৰ্টটো দেখাইছে নৰ্মেল বুলি কৈছে Meanwhile, a pall of gloom has descended upon the village and the family members of the deceased. Actually, অতি দুখজনক খবৰ বহুদিন বৰষুণো দিয়া নাছিলে আজি আমাৰ এই অঞ্চলত মেঘে ঢেৰেকনিৰে বৰষুণ জাক আহিছিল আমি ভাল পাইছিলোঁ কিন্তু ইয়াতে আমাৰ দুখ বাৰ্তা এটা আমি হঠাতে শুনিবলৈ পাই মৰ্মাহত হৈছোঁ চেনিমৰাবাসী ৰাইজ আৰু এই অঞ্চলৰ ৰাইজে মৰ্মাহত হৈছোঁ এই বিজুলী ঢেৰেকনিৰ ফলত তেওঁলোকে বড়ো ধানৰ খেতি চপাওঁতে চেনিমৰা গাঁৱৰ দুগৰাকী ব্যক্তি থিতাতে নিহত হৈছে বজ্ৰপাত পৰি দিগন্ত মিলি আৰু অজৰাম য়েং Sivsagar MLA Akhil Gogoi, along with police and officials of the Disaster Management Authority, arrived at the village to assess the situation. Speaking to the media, Gogoi mentioned that immediate measures will be taken to provide compensation to the family members of the deceased. এতিয়া অজৰাম তেখেতৰ ইয়েনৰ পৰিয়াল তেওঁলোকৰ পৰিয়ালটো নিথৰুৱা হৈ গ'ল কাৰণ তেওঁলোকৰ পৰিয়ালত আৰু ইনকাম কৰা কোনো মানুহ নাই গতিকে মোৰ প্ৰাথমিক দায়িত্ব হিচাপত পৰিয়ালটোৰ যিটো চিকিৎসা ব্যয় সেইটো বহন কৰিছোঁ অন্ত্যেষ্টি ক্ৰিয়াৰ কাৰণে যিটো খা খৰচ আছে সেই খৰচখিনি মই নিজে ইতিমধ্যে বহন কৰি থৈ আহিছোঁ পৰিয়ালৰ ওচৰত তাৰ পাছত আৰু এটা কাম কৰিব খুজিছোঁ যিটো আমাৰ পোষ্টমৰ্টমৰ কাৰণে যিখিনি খা খৰচ হ'ব যিখিনি ব্যৱস্থা কৰিব লাগিব ইয়াৰ পৰা নিয়াৰ পৰা অনা নিয়া গোটেইখিনি ব্যৱস্থা মই কৰিবলৈ ব্যৱস্থা লৈছোঁ আৰু এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগত যেতিয়া কাৰোবাৰ মৃত্যু ঘটে তেওঁলোকৰ পৰিয়ালক যিটো ক্ষতিপূৰণ চৰকাৰীভাৱে দিব লাগে তাৰ ব্যৱস্থা ইতিমধ্যে তাৰ কাৰণে মই মেজিষ্ট্ৰেটক সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছোঁ কামখিনি আৰম্ভ কৰিবৰ কাৰণে নিৰ্দেশ দিছোঁ মই নিজে দুৰ্যোগ ব্যৱস্থাপনাৰ মন্ত্ৰীৰ লগতো কথা পাতিম কিমান বেছি পৰিমাণে পৰিয়ালটোৰ কাৰণে ক্ষতিপূৰণখিনি উলিয়াই দিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু লগতে যিখিনি আমাৰ কাম কাজ যেনেকৈ ধৰক এতিয়া যিটো দবুৰ পূজা আয়োজন কৰে তাৰ যিখিনি খা খৰচ সেইখিনিও যাতে মোৰ পিনৰ পৰা বহন কৰিব পাৰোঁ মই তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম